নমস্কাৰ ছাৰ বাইদেউসকল যিহেতু আপোনালোকে এটা নটিফিকেশ্যন পাইছে যে দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰগ্ৰেছন এক্টিভিটিটো কমপ্লিট কৰিব লাগে অৰ্থাৎ তেওঁলোকক আমি প্ৰম'চন কৰিব লাগে গতিকে আমি কেনেদৰে কৰিব লাগে এবাৰ আমি চাই লওঁ আহক যিহেতু আপোনালোকে জানেই গোটেই প্ৰচেছটো ইতিমধ্যে আপোনালোকে যোৱা বছৰসমূহত ইতিমধ্যে কৰিছে তথাপিও আপোনালোকে এবাৰ ৰিকল কৰিবৰ কাৰণে মই এইটো দেখাই দিছোঁ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ চ' আমি প্ৰথমে বিদ্যালয়খনৰ ডাইচত গৈ আমি তেওঁলোকক লগ ইন কৰিলোঁ ফাৰ্ষ্ট লগ ইন কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষ আৰু দুহেজাৰ তেইছ চৌব্বিছ বৰ্ষত যিহেতু আমি ইয়াৰ পৰা এলে আমি তেওঁলোকক প্ৰম'চন কৰিম চ' আমি তাত আমি ক্লিক কৰিলোঁ ক্লিক কৰাৰ পাছতে আমাৰ এইফালে আহিব লেফ্ট চাইডৰ পেজটোলৈ আহিব স্কুল দাসবোড এই পেজত আমি দেখিবলৈ পাম প্ৰগ্ৰেছন এক্টিভিটি চাব ইয়াত দেখিবলৈ আছে আপোনাৰ প্ৰগ্ৰেছন এক্টিভিটি প্ৰথমে আমি তাত ক্লিক কৰিম প্ৰগ্ৰেছন এক্টিভিটিত ক্লিক কৰিলোঁ ইয়াত ক্লিক কৰাৰ পিছত আমাৰ কি আছে প্ৰগ্ৰেচন মডিউল ভিউ ছামাৰি প্ৰগ্ৰেছন চামাৰি ছেকশ্যন ৱাইজ আৰু ফাইনেলাইজ প্ৰগ্ৰেচন তিনিটা কাম প্ৰথমে আমি প্ৰতিটো ক্লাছ ৱাইজ তেওঁলোকক আমি প্ৰম'চন কৰিম তাৰপিছতে আমি ফাইনেলাইজ কৰি যাম তেওঁলোকক প্ৰতিটো ক্লাছ কৰাৰ পাছত আমাৰ এই প'ৰ্চন দেখিছে আপোনালোকে এই ছেকেণ্ড পৰ্চন গোটেই অল স্কুলবিলাকৰ যিটো প্ৰম'শ্যনৰ যিটো ফাইনেলাইজ সেইটো দেখা দাব তাৰমানে অল ক্লাছৰ ঠিক আছে ইয়াৰ পাছত যেতিয়া অল ক্লাছৰ প্ৰম'শ্যন কমপ্লিট হ'ব তেতিয়া আমি শেষত এই তিনি নম্বৰ পইণ্টলৈ আহিম যিটো ফাইনেলাইজ প্ৰম'শ্যন ঠিক আছে এই ফাইনেলাইজ প্ৰম'শ্যন হোৱাৰ লগে লগে আমাৰ এইখিনি কমপ্লিট হ'ব এইখিনি কমপ্লিট হোৱাৰ পাছত যেতিয়া আমাৰ স্কুল ডাছবৰ্ডটো আমি যেতিয়া খুলিম স্কুল ডাছবৰ্ডত আমি কি কৰিব লাগিব এই যে প্ৰম'চন কৰিলেও গোটেই ষ্টুডেণ্টখিনি ক্লাছ ফেচ প্ৰম'চন ডিটেইলছটো তাত ওলাব আৰু শেষত কি ওলাব কি কৰিব লাগিব আপোনালোকে যে ষ্টুডেণ্টৰ জি পি ই পি এফ পি এই গোটেই যিকেইটা তেওঁলোকৰ প্ৰফাইলৰ কথা আছে ষ্টুডেণ্টজনৰ সেইখিনি আপুনি আপডেট কৰিব লাগিব যেনেকৈ আমি আগতে কৰিছিলোঁ ক্লিয়াৰ চ' আমি প্ৰথমতে চাওঁ প্ৰগ্ৰেছৰ মডেলত গৈ অ'কে প্ৰগ্ৰেছৰ মডেল মই আহিলোঁ অহাৰ পিছত ইয়াত দেখিব আপোনালোকে গোটেই টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ টু টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ আমাৰ দিয়া আছে ধুনীয়াকৈ চ' ইয়াত আমি গ'লোঁ চিলেক্ট ক্লাছ আমি ইউ কেজিৰ পৰা ষ্টেট কৰিলোঁ অ'কে গ' ক্লিক কৰিলোঁ গ' ক্লিক কৰাৰ লগে লগে আমাৰ দেখিছে ষ্টুডেণ্টটোৰ এগেনষ্টত কি কি আহিছে আপোনালোকে চাব প্ৰগ্ৰেছন ষ্টেটাছ মাৰ্কচ টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰত কিমান পাৰ্চেণ্টেজ পাইছে ষ্টুডেণ্টজনে কিমানদিন স্কুলত প্ৰেজেণ্ট আছিলে স্কুলিং ষ্টেটাছটো কেনেকুৱা তাৰপিছত আহিছে ক্লাছ ছেকশ্যন টু বি প্ৰম'টেড ষ্টেটাছ আৰু একচন এইকেইটা তাৰমানে আমাৰ যিকেইটা আমাৰ ফিল আপ কৰিব লাগে ধৰি লওক প্ৰথমতে আহিলে ইয়াত ষ্টুডেণ্টজন কি হয় প্ৰম'টেড উইথ এক্সামিনেশ্যন নট পাছ নে ৰিপিটৰ হয় উইদাউট এক্সামিনেশ্যনত প্ৰমোট কৰা হৈছে নেকি বা ডিছকণ্টিনিউ বিফৰ একজামিনেশ্যন এই অপশ্যন গোটেইকেইটা আছে তাৰমানে আপোনালোকৰ সেই নিৰ্দিষ্ট ষ্টুডেণ্টজন এ আৰ কোনটো কেটেগৰীত পৰে আপোনালোকে সেইটো পুট কৰিব লাগিব অ'কে নেক্সট আহিলে ছাত্ৰজন কিমান পাৰ্চেণ্টেজ পাইছে লাষ্ট বৰ্ষত দেখিছে এইটো ছেকেণ্ডটোত সেইটো দিলোঁ তাৰপৰা নেক্সট আহিলে নেক্সট প্ৰশ্ন দেখিব কিমান তেওঁ স্কুল এটেণ্ডেঞ্চ কৰিছে স্কুল এটেণ্ডেঞ্চ কৰিছে তাৰপিছত আহিলে স্কুলিং ষ্টেটাছ স্কুলিং ষ্টেটাছটোত কি আছে চাওক ষ্টাৰ্টিং ইন চেম স্কুল লেফ্ট স্কুল উইথ টি চি উইদাউট টি চি এইটো অপশ্যন যদি কেনেবাকৈ আপোনালোকৰ স্কুলৰ পৰা ষ্টুডেণ্টজন উইদাউট টি চি বা টি চিত লেফ্ট লৈ লয় তেতিয়াহ'লে আপোনালোকে জানেই বৰ্তমান সময়ত পেন নাম্বাৰটো খুব ইম্পৰ্টেণ্ট গতিকে আপোনালোকে পেন নাম্বাৰ আৰু তেওঁৰ ডেট অফ বাৰ্থ আৰু যদি আধাৰ নাম্বাৰ আছে তেতিয়াহ'লে আপুনি সেইটো এক্সট্ৰাক এখন কপিত ধুনীয়াকৈ লিখি ৰাখিব ক্লিয়াৰ তাৰপিছতে আহিলে আমাৰ কোন চেকশ্যন আছে আমি জানোৱেই যদি স্কুলৰ এটা ছেকশ্যন আছে এ হ'ব যদি দুটা তিনিটা থাকে বি চি আমি তেনেকৈ আমি দিব পাৰোঁ ইয়াৰ পিছতে আমি আপডেট কৰিব লাগিব আপডেট অপশ্যনটো ওলাইছে দেখিছে আপডেট কৰিব লাগিব আপডেট কৰাৰ পিছত এনেদৰে এটা ষ্টুডেণ্টৰ সম্পূৰ্ণ হ'ব ঠিক তেনেকৈ আমি অল ষ্টুডেণ্টখিনি আপডেট কৰি পিনে শেষৰ কি ওলাব আমাৰ এই ফাইনেলাইজ অপশ্যনটো ওলাব এই আমি ফাইনেলাইজ কৰিলে এটা ক্লাছ ফাইনেলাইজ হৈ যাব এটা কথা আপোনালোকে মন কৰিব কেতিয়াবা বহুত শিক্ষকে আমাক জনায় যে ফাইনেলাইজ কৰিব পৰা নাই অৰ্থাৎ তেওঁলোকে সম্পূৰ্ণ ষ্টুডেণ্টখিনি প্ৰম'শ্যন কৰা নাই সেইকাৰণে তেওঁলোকে ফাইনেলাইজ কৰিব পৰা নাই অৰ্থাৎ আমাৰ এখন শ্লাইডত হয়তো দহজন বা পোন্ধৰজন এনেকৈ ষ্টুডেণ্ট থাকে দহজনমান থাকে এনেকৈ সম্ভৱ ত' ছেকেণ্ড শ্লাইডত যাব ওৱান টুকে এনেকৈ ইয়াত এইফালে পইণ্টত দিয়া থাকিব ওৱান টু তেতিয়া আমি ছেকেণ্ড শ্লাইডত যাম ছেকেণ্ড শ্লাইডত থকা ষ্টুডেণ্টকেইজনক সম্পূৰ্ণ প্ৰমোট কৰাৰ পাছত তাৰপিছত আমাৰ এই ফাইনেলাইজ অপশ্যনটো ওলাব আৰু তাত আমি ফাইনেলাইজ কৰিব লাগিব ক্লিয়াৰ এইখিনি সম্পূৰ্ণ হোৱাৰ পাছত আপোনালোকে প্ৰতিটো ক্লাছ যেতিয়া সম্পূৰ্ণ কৰিব তাৰপিছত আমাৰ কি আহিব এইকেইটা তাত আপোনালোকে এবাৰ ইয়াত চাই ল'ব গোটেই সম্পূৰ্ণ কৰাৰ পিছত প্ৰগ্ৰেছন চামাৰী ছেকশ্যন ৱাইজ আপোনালোকে চাই ল'ব যে অল ক্লাছ ছেকশ্যন ৱাইজ প্ৰগ্ৰেছন হ'ল নে নাই যদি সম্পূৰ্ণ আছে তেতিয়াহ'লে আমাৰ শেষৰ অপশ্যনটো এই ফাইনেলাইজ প্ৰগ্ৰেছত আমি যাব লাগিব ঠিক আছে এইখিনি কমপ্লিট কৰাৰ পাছত আমি কি কৰিম এইফালে আহিলোঁ স্কুল ডাছবোৰ্ড স্কুল ডাছবোৰ্ডত মই আহিলোঁ স্কুল ডাছবোৰ্ডত ধুনীয়াকৈ কি ওলাব গোটেই বাচ্ছাকেইজনৰ যিখিনি জেনেৰেল প্ৰফাইল হওক জেনেৰেল ই পি এফ পি এই গোটেইখিনি ওলাব ঠিক আছে আপোনালোকে দেখিব ইয়াত স্কুল ডাষ্টবটো মই ক্লিক কৰিম অলৰেডি হৈ আছে স্কুল ডাষ্ট চাওক এইদৰে আহিব দেখিছেনে আপোনাৰ অল ক্লাছ যেতিয়া প্ৰম'চন হ'ল ক্লাছ হয় যেতিয়া প্ৰম'চন কমপ্লিট হ'ল দেখিছেনে আমি ইয়াত গোটেইকেইজন হোৱা নাই হয়তো তো হোৱাৰ পাছত আমাৰ এই অপশ্যনটো আহিব ভিউ মেনেজ কৰিলোঁ ভিউ মেনেজ কৰাৰ পিছত এইদৰে চাওক এইকেইটা এক ছেকেণ্ড আমাৰ জি পি ই পি এফ পি আপোনালোকে দেখিবলৈ পাইছে জি পি ই পি এফ পি এই সম্পূৰ্ণ এইখিনি আমি কি কৰিব লাগিব ফিল আপ কৰাৰ পিছত আমাৰ গোটেই ষ্টুডেণ্টৰ যিটো প্ৰমোচন সেইটো সম্পূৰ্ণ হ'ব ছ' এইখিনি কাম আমি কৰিব লাগিব এনেধৰণে গোটেই ব্যৱস্থাটো বা যিটো প্ৰগ্ৰেছনটো আমি কমপ্লিট কৰাৰ পাছত আমাৰ গোটেই ষ্টুডেণ্টৰ মডিউলটো এই মডিঅ'টো সম্পূৰ্ণ হ'ব চ' থেংক ইউ